হেল্ল' এভৰিওৱান, মই সমীম, আপোনালোক সকলোকে মোৰ চেনেল সমীমছ ৱৰ্ল্ডৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল। মোৰ বৰ বেছি ইমান ভাল নহয়, মোৰ গাটো অলপ বেয়া আৰু অলপ আগত মই ডক্টৰৰ ওচৰৰ পৰা আহিছোঁ আৰু এতিয়া ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰোঁ বুলি, যিহেতু বহুত দিন হ'ল মই আপোনালোকৰ ওচৰত কোনো ধৰণৰ ভিডিঅ' শ্বেয়াৰ কৰা নাইকিয়া। চ' বলক বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এতিয়া যাবলৈ ওলাইছোঁ বজাৰলৈ, কেইটামান কাম আছে আৰু এতিয়া গধূলি 6টামান বাজিছে। চব বলক বেছি দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বজাৰলৈ আহি পালো এতিয়া আৰু এতিয়া আহিছো টাইলছৰ ষ্টোৰত আহিছো। চবে চাই আছো এতিয়া কোনটো টাইলছ চিলেক্ট কৰোঁ আৰু এতিয়ালৈকে কনফাৰ্ম হোৱা নাই কিয়া, চাই আছো। টাইলছৰ ডিজাইনটো কনফাৰ্ম কৰা হৈ গ'ল আৰু যিমান যি যি চাবলগীয়া আছিলে চব চোৱা হৈ গ'ল আৰু কালি বস্তু চব লৈ যাব। যিহেতু আপোনালোকক মই অলপ দিনৰ আগত কৈছিলোঁ যে আমাৰ ওপৰৰ ফ্ল'ৰটো বনাই আছে বুলি, কিন্তু মাজতে কামটো ৰখাই দিছিলে। চ' আকৌ এতিয়া ষ্টাৰ্ট কৰিব, কেতিয়া যে হ'ব সেইটোৱে ভাবি আছোঁ আৰু। আৰু এতিয়া কেইটামান বজাৰ কৰিবলগীয়া আছে, সেয়াও কৰিম। এতিয়া আহিছোঁ ৰিলায়েন্সলৈ, যিহেতু পৰহিৰ পৰা ৰোজা আহি আছে, চ' তাৰে শ্বপিং কৰিবলৈ আহিছে আম্মাহঁতে আৰু বহুতখিনি বস্তু ল'বলৈ আছে চাগে, মই ভালকৈ গম নাপাওঁ। আৰু ইমান বেছি টায়াৰ্ড ফিল হৈ আছে যিহেতু গাটোও ভাল নহয়, কিন্তু যেতিয়া কেমেৰাটো হাতত লওঁ ভাবোঁ যে অলপ মনটো ভাল লাগে, ভাল লাগিব নেকি। চ' সেইটো কাৰণে মানে কৰিছোঁ ভিডিঅ'টো। আৰু যিহেতু বহুত দিন হ'ল আপোনালোকৰ ওচৰলৈ কোনো ধৰণৰ ভিডিঅ' শ্বেয়াৰ কৰা নাইকিয়া, আৰু এতিয়াৰ পৰা ভাবিছোঁ কণ্টিনিউ কৰি থাকিম বুলি। নহ'লে মোৰ মনটো একেবাৰে ভাল নালাগে, আপোনালোকক মানে একদম লগ নোপোৱাৰ নিচিনা লাগে। চ' এতিয়া বজাৰ যি যি কৰিবলগীয়া আছে আম্মাহঁতে সেইখিনি কৰি ল'ব আৰু যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ ট্ৰাই কৰি আছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। কি কি মচলা ল'লি তই এতিয়ালৈকে? চিকেন মচলা, মিট মচলা, বিৰিয়ানী মচলা, ৰয়েল গৰম মচলা, পানীপুৰি মচলা। ৰোজা মাহত কি তই পানীপুৰি মচলা? তাই যি পাইছে চব উঠাই লৈ লৈছে আৰু একফালৰ পৰা। চিলি পাউডাৰ লাগে। ফাইনেলি আমাৰ বজাৰ কৰা হৈ গ'ল আৰু। আৰু বায়ে বহুত বস্তু ল'লে, হয় মই ল'লো নে তুমি নাম ল'লো, বহুত বস্তু ল'লে, নিজৰ কাৰণে চব বস্তু লৈ ল'লে। তাই মানে খাব আৰু কালি লাষ্ট যে আমি চবে খাম আৰু। আৰু তাই মানে যি পাইছে সেইটোৱে লৈ লৈছে। আৰু এটা মানে ভাল ৰিলায়েন্সত আহিলে চব বস্তু একেলগে গোটেইখিনি পোৱা যায়, সেইটো কাৰণে বহুত বেছি সুবিধা হয়। আৰু এতিয়া ডাঙৰ ডাঙৰ পেকেটখিনি মোৰ বায়ে ল'লে হয়। আৰু এতিয়া আব্বা ৰখি আছে বিলিং কৰিবৰ কাৰণে, হৈয়ে যাব আৰু অলমষ্ট, বেছি টাইম নাইকিয়া। তাৰপিছত আকৌ ঘৰত গৈ আপোনালোকক লগ পাই আছোঁ। আৰু এতিয়া খানা আহি গ'ল, চব খাই লওঁ তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ।
ডিনার করার পিছত এতিয়া খাবলে আহিছো পান। যেহেতু আপনাদের গম পায় সগে কেতিয়াবা কেতিয়াবা পান খোৱা হয় আৰু এলিসৰ লগত থাকি মোৰ এতিয়া মানে হেবিটটো হৈ গৈছে। চাওকচোন এতিয়া কেইটা বাজিছে জানেনে আপোনালোকে, এতিয়া 10টা বাজিবলৈ হ'ল আৰু আমাৰ ডিব্ৰুগড়ৰ এয়া 10টা বজাৰ ভিউটো বজাৰৰ মানে ৰাতিৰ বিহু বুলি এতিয়া মানে অলপ অলপকৈ খোলা আছে। হেল্ল' এভৰিওৱান, এতিয়া ঘৰলৈ আহি পালোঁ আৰু কৰ 6টামান বজাত গৈছিলোঁ আৰু এতিয়া 10:30টামান বাজি গ'ল আৰু এতিয়া এয়া চাওকচোন কি খাবলৈছোঁ। এয়া টেবলেট কৈছিলোঁ যে গাটো বেয়া বুলি, ডক্টৰক দেখাই আহিছোঁ যে সেইটো কাৰণে তিনিটা টেবলেট খাব দিছে, মানে আফটাৰ ফুড, তাৰপিছত আকৌ বিফৰ ফুডো খাবলৈ আছে আৰু মই টেবলেট খাই বহুত বেছি বেয়া পাওঁ। আশা কৰিছোঁ আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো ভাল পাব বুলি। ইমানতে হেক কৰিম, এতিয়া বৰ বেছি দীঘলীয়া কৰি নিদিওঁ। যিহেতুকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাইকিয়া, প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু